জাগ্ৰত ভ্লগাৰ পি ডি লৈ আপোনালোক সকলোকে স্বাগতম। মই আজি ঘৰতে আছোঁ আৰু যিহেতু ঘৰতে আছোঁ আৰু এইফালে দেখিছে আপোনালোকে ট্ৰেক্টৰ দি মাটি পেলাইছোঁ আৰু মই বাঁহ কাটি এনেকৈ তাঁতি দিছোঁ বা কিছুমানে জেওৰা দিয়া বুলি কয় এনেকৈ মই তাঁতি দিছোঁ আৰু মোৰ ল'ৰা মোৰ ফেমিলি সকলো আছে আৰু সিহঁতেও ইয়াৰ পৰা এনেকৈ মাটি কাটি মাটি এইফালে দি আছে ইয়াত আনি মই আপোনালোকক সকলো দৃশ্য দেখুৱাম। হয়, যিহেতু আমি আজি ঘৰতে আছোঁ আৰু সেইকাৰণে আমি এঠাইৰ পৰা আন ঠাইলৈ মাটিবোৰ কঢ়িয়াই আছোঁ। আমি কাম এটা উলিয়াই লৈছোঁ আৰু এনেদৰে আৰু মোৰ চেনেলটো আপোনালোকে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু এনেদৰে আমি তিনিওজনে মাটিবোৰ এঠাইৰ পৰা আন ঠাইলৈ কঢ়িয়াই আছোঁ এনেদৰে। আৰু যিহেতু বাৰিষা আহি আছে গতিকে বাৰিষাৰ আগতে আমি মাটিবোৰ এনেকৈ কঢ়িয়াই আমি ওখ কৰি আছোঁ আন ঠাইত আৰু এনেদৰে গতিকে আমি যিমানখিনি পাৰোঁ এনেকৈ লৈ গৈ আছোঁ আৰু আৰু এনেদৰে মোৰ পিছফালে দেখিবলৈ পাইছে এনেদৰে মাটি ভৰাই থকা হৈছে আৰু সেই মাটিবোৰ ইয়াৰ পৰা লৈ গৈছে পুখুৰীৰ পৰা আৰু ইয়াৰ পৰা নি সেই তাত পেলোৱা হৈছে। আৰু ইয়াত ট্ৰেক্টৰে আৰু জে চি বিয়ে এনেকৈ মাটিবোৰ খান্দি এনেকৈ কৰি থৈ গৈছিলে আৰু আমি যিখিনি মানে বাকী থাকিলে সেইখিনি আমি কৰি আছোঁ। আৰু এনেদৰে আমি সকলো ব্যস্ত হৈ গৈছোঁ আৰু মোৰ লগত সহযোগ কৰিবৰ কাৰণে আৰু ভণ্টি দুজনী আহিলে আৰু সিহঁতেও মাটিবোৰ এঠাইৰ পৰা আন ঠাইত কঢ়িয়াই আছে এনেদৰে। আৰু সকলো বৰ্তমান ব্যস্ত হৈ গৈছে এনেদৰে মাটি কঢ়িওৱাত আৰু সকলোৱে এনেকৈয়ে মাটিবোৰ নি ব্যস্ত হৈ গৈছে আৰু এই ঠাইখিনি ওখ কৰি আছে। গতিকে মোৰ চেনেলটো আপোনালোকে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব আৰু এনেদৰে মাটিবোৰ লৈ গৈ আছে আৰু এনেকৈ সিহঁতে মাটিবোৰ নি ঠাইডোখৰ ওখ বনাই আছে। আৰু এনেকৈয়ে ব্যস্ত হৈ গৈছে গতিকে সিহঁতে যিমান পাৰে এনেকৈয়ে ওখ কৰিবলৈ চেষ্টা কৰিছে ঠাইডোখৰ আৰু মাটিবোৰ কঢ়িয়াই আছে। আৰু এনেদৰে সকলোৱে ব্যস্ত হ'ল আজি দিনটোত আৰু যিহেতু আজি সকলো ঘৰতে আছিলে গতিকে চাঞ্চতে ডেন্স মাৰিলোঁ আৰু ধন্যবাদ।